চাবুৱাত আছুৰ প্ৰতিবাদী কাৰ্যসূচী। চাবুৱা অঞ্চলৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত সদৌ অসম ছাত্ৰ সন্থাৰ চাবুৱা আঞ্চলিক সমিতিয়ে আজি চাবুৱা ৰজচক্ৰ কাৰ্যালয় সন্মুখত প্ৰতিবাদী কাৰ্যসূচী হিচাপে ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰে। চাবুৱা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ছাত্ৰকৰ্মীসকলে চাবুৱাত প্ৰতিষ্ঠা হ'বলগীয়া শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ ক্ৰীড়া বিশ্ববিদ্যালয় অতি শীঘ্ৰে নিৰ্মাণ আৰম্ভ কৰা, চাবুৱা মডেল হস্পিটেলৰ বিভিন্ন সমস্যা সমাধান, চাবুৱা নগৰত কেইবাটাও বছৰৰ পৰা নিৰ্মাণ কৰি থকা দৈনিক বজাৰ গৃহ শীঘ্ৰে নিৰ্মাণ সম্পূৰ্ণ কৰা, নগৰৰ জাবৰ নিষ্কাশন কৰা, বিদ্যালয়সমূহৰ প্ৰৱেশ পথত সৃষ্টি হোৱা যান জঁটৰ সমস্যা দূৰ কৰা, ঐতিহাসিক ছেণ্ট লুকছ হস্পিটেলৰ ঐতিহ্য ৰক্ষা কৰি ৰাইজৰ দাবীক মানি লোৱা আদিকে ধৰি কেইবাটাও সমস্যা সমাধানৰ দাবী জনাই প্ৰতিবাদ সাব্যস্ত কৰে। চাবুৱা ৰজচক্ৰ বিষয়াগৰাকীৰ অনুপস্থিতিত মণ্ডল কাননগু মিণ্টু লাহনৰ হাতত এক স্মাৰকপত্ৰ প্ৰদান কৰে ছাত্ৰ সন্থাই। এই স্মাৰকপত্ৰ ৰাজচক্ৰ বিষয়াৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ আৰু আন এক পত্ৰ চাবুৱাৰ ছেণ্ট লুক হস্পিটেলৰ সন্দৰ্ভত জিলা উপায়ুক্তলৈ প্ৰেৰণ কৰে চাবুৱাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয় ৰবিয়াদৈ। সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ আহ্বানত চাবুৱা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত চাবুৱাৰ বিভিন্ন সমস্যাক লৈ আমি আজি চাবুৱা ৰাজচক্ৰ কাৰ্যালয়ৰ ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। যিহেতু চাবুৱাৰ বিভিন্ন সমস্যা, মহাত্মা গান্ধী চিকিৎসালয়খনৰে অৱস্থা চাওক আপুনি, বিদ্যালয় মহাবিদ্যালয়খনৰে হওক, বিভিন্ন সমস্যা আচলতে ছেণ্ট লুকছ হস্পিটেলৰ সমস্যাবিলাকেই হওক, আচলতে অসম চৰকাৰে বা প্ৰশাসনে গোটেই বিষয়বিলাকত আচলতে তেওঁলোকে পিঠি দিছে আজিৰ তাৰিখত। উন্নয়নৰ তেওঁলোকে অকল ঢাক ঢোল বজায় বিজেপি চৰকাৰে, কিন্তু উন্নয়নৰ কাম কাজ একেবাৰে নকৰে। গতিকেলৈ আমি চাবুৱা আঞ্চলিক ছাত্ৰ সন্থাই আজি দাবী জনাইছোঁ, আমি উপায়ুক্ত মহোদয়লৈ এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰিছোঁ। গতিকেলৈ আমি এই সমস্যাসমূহ আচলতে সমাধান কৰিবলৈ, অন্যথা কিন্তু আমি চাবুৱা আঞ্চলিক ছাত্ৰ সন্থা বহি নাথাকিম, আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰি যাম। গতিকেলৈ আপুনি চাব, দিনজয় স্থাপন হোৱা যিখন অনিৰুদ্ধদেৱ ক্ৰীড়া বিশ্ববিদ্যালয়, বিশ্ববিদ্যালয়খনৰ কাম কাজ ইতিমধ্যে আৰম্ভ হৈছে। এই কাম কাজ কিন্তু চাবুৱাত আৰম্ভ হোৱা নাই, ডিব্ৰুগড়ত আৰম্ভ হৈছে। আমাৰ চাবুৱাত ইমান ঠাই থকা অৱস্থাতো ইয়াৰ যিখিনি শ্ৰেণী কক্ষ চলাই আছে, এই শ্ৰেণী কক্ষসমূহ কিন্তু চাবুৱাত কাম কাজ কৰিব লাগিব শ্ৰেণীসমূহৰ। তাৰ লগে লগে বিশ্ববিদ্যালয়খনৰ কাম কাজ অতি শীঘ্ৰে সম্পূৰ্ণ কৰিব লাগিব। তাৰ লগে লগে চাবুৱাৰ যিখন বজাৰৰ কাম কাজ আজিলৈকে শেষ কৰিব পৰা নাই। এই বজাৰখনৰ কাম কাজ খুব কম দিনৰ ভিতৰত শেষ কৰিবৰ কাৰণে আমি অসম চৰকাৰ তথা চাবুৱা প্ৰশাসনক আমি আহ্বান জনাইছোঁ। তাৰ লগে লগে বজাৰত যিসমূহ জাবৰ জোঁথৰ পৰি থাকে, একেবাৰে কণ্টকময় অৱস্থা আচলতে, মানুহ এজন বাহিৰৰ পৰা মানুহ এজন আহিব নোৱাৰে, একদম দুৰ্গন্ধ। গতিকেলৈ এই সমস্যাসমূহ আচলতে কোনে সমাধান কৰিব? গতিকে আমি ছাত্ৰ সন্থাই দাবী জনাইছোঁ, অতি শীঘ্ৰে এই সমস্যাসমূহ সমাধান কৰিব লাগিব। বিদ্যালয় মহাবিদ্যালয় যিসমূহ শিক্ষকৰ পদ, তাৰ লগে লগে কৰ্মচাৰীসকলৰ পদসমূহ খালী হৈ আছে। এই খালী হৈ থকা পদসমূহ অতি শীঘ্ৰে পূৰণ কৰিব লাগিব, অন্যথা কিন্তু ছাত্ৰ সন্থাই আমি ৰাইজক লগ লৈ কিন্তু আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিম। গতিকেলৈ পুনৰবাৰ আমি আহ্বান জনাইছোঁ অসম চৰকাৰক, এই সমস্যাসমূহ অতি শীঘ্ৰে সমাধান কৰিব লাগিব। তাৰ লগে লগে ছেণ্ট লুকছ হস্পিটেলৰ যিসমূহ সমস্যা, ছেণ্ট লুকছ হস্পিটেলখন ইতিমধ্যে পুঁজিপতি গোষ্ঠীয়ে লৈছে, কিন্তু তাৰ লগে লগে তাত থকা যিসকল কৰ্মচাৰী তেওঁলোকক একাষৰীয়া কৰিব বিচাৰিছে, তেওঁলোকক এঘৰীয়া কৰিব বিচাৰিছে। আজি তাৰিখত তেওঁলোকৰ বাসগৃহৰ পৰা উলিয়াবৰ কাৰণে নটিচ প্ৰেৰণ কৰিছে। আচলতে তেওঁলোকক যিসকল কৰ্মচাৰী আছে তেওঁলোকক পুনৰ সংস্থাপন দিয়াৰ ব্যৱস্থা কৰিব লাগে। তাৰ লগে লগে হস্পিটেলখন হ'ব লাগিব, তাৰ লগে লগে কিন্তু তাৰ যিসমূহ ভূমি আছে, মাটি আছে, মাটি কিন্তু বিক্ৰী কৰিব নোৱাৰিব। গতিকে এইটো আমি অসম চৰকাৰ তথা ডিব্ৰুগড় জিলা প্ৰশাসনক আমি আহ্বান জনাইছোঁ। অন্যথাকি আমি ছাত্ৰ সন্থাই কিন্তু বহি নাথাকিম, আমি কিন্তু ইয়াতকৈ ভয়াৱহ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম।